এগেছন গাৰ্লছ, মোৰ নাম অংকুৰ শৰ্মা আৰু গভৰ্ণমেণ্ট জব আছাম চেনেলটোলৈ স্বাগতম। টেটৰ পৰীক্ষা পালেহি আপোনালোকে নিশ্চয়কৈ প্ৰিপাৰেশ্যন ফুল চুইঙত কৰি আছে, আৰু যদিহে আপুনি মেথছৰ প্ৰেক্টিছ যথেষ্ট পৰিমাণে কৰি আছে তেনেহ'লে নিশ্চয়কৈ আপোনাৰ যথেষ্টখিনি ডাউট ওলাইছে। আৰু যিকোনো ডাউট ওলালে আপোনালোকে মোক সুধিব পাৰিব, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব, আৰু তেনেহ'লে মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক সেই অংকটো বুজাই দিম। এতিয়া আজি মই আপোনালোকক চন্দ্ৰপ্ৰকাশ কিতাপখনৰ পৰা এটা হাৰ্ড এম চি কিউ বুজাই দিব বিচাৰিছো। এতিয়া এই কিতাপখনত কিছুমান এম চি কিউ দিয়া আছে আৰু তাৰ উত্তৰবোৰ দিয়া আছে, কিন্তু কৰি দিয়া নাই। এতিয়া মেথছৰ ক্ষেত্ৰত এটা প্ৰব্লেম হ'ল, যদি আপুনি অংকটো কৰিব নাজানে তেনেহ'লে উত্তৰটো যদি আপুনি মুখাস্থ কৰি যায় তেনেহ'লে একো কাম নহ'ব, আপোনাৰ গোটেই খেলিমেলি লাগি যাব। আৰু যদিহে অকণমান বেলেগ নাম্বাৰ কিছুমান দিয়ে, এই একেটা অংককে অকণমান নাম্বাৰকেইটা সলাই দিয়ে, তেনেহ'লে আপুনি কৰিব নোৱাৰিব। আৰু সেইটো কাৰণে মই এনেকুৱা ধৰণৰ হাৰ্ড এম চি কিউবোৰ আপোনালোকক কৰি বুজাই দিম। আৰু আপোনালোকে যদিহে নিজে কিবা এটা অংক কৰিব পৰা নাই তেনেহ'লে নিশ্চয়কৈ জনাব, মই আপোনালোকক কৰি দিম। এতিয়া আজিৰ প্ৰশ্নটো হ'ল, আয়ত ক্ষেত্ৰাকাৰ মাটি এডোখৰৰ প্ৰস্থ তাৰ দীৰ্ঘৰ এক তৃতীয়াংশ, যদি ইয়াৰ পৰিসীমা 240 মিটাৰ হয় তেনেহ'লে দীঘ হ'ব 12। এতিয়া এডোখৰ মাটি আছে আৰু সেইটো মাটি আয়ত আকৃতিৰ বুলি কোৱা হৈছে, আয়ত মানেতো জানে আপোনালোকে। এতিয়া আয়ত আকৃতিৰ মাটি এডোখৰ আছে, এতিয়া সেই মাটিডোখৰৰ যিটো লেংথ হ'ব, লেংথ আৰু ব্ৰেথ মই লিখি লৈছো, ব্ৰেথ লেংথটো কি কোৱা যায় দীঘ বুলি কোৱা যায় অসমীয়াত, আৰু ব্ৰেথটো কি কোৱা যায় প্ৰস্থ বুলি কোৱা যায়, প্ৰস্থ। বাৰু এতিয়া কি কোৱা হৈছে, এই মাটিডোখৰৰ প্ৰস্থ, এই প্ৰস্থটো যিমান হ'ব নহয় সেইটো ইয়াৰে যিমান দীঘল হ'ব তাৰে তিনিভাগৰ এক, যদি এইটো তিনিগুণ, এইটোত যদি তিনিগুণ, এইটো যিমান দীঘল হয় তাতকৈ এইটো তিনিগুণ দীঘল হ'ব লাগিব, তেনেহ'লেহে এইটো এক তৃতীয়াংশ হ'ব। বাৰু যদি দীঘটো যদি মই এক্স বুলি ধৰো, এক্স বুলি ধৰিলোঁ, যিহেতু নাজানো, নজনা বস্তুটো আমি প্ৰায়ে এক্স বুলি ধৰিব লাগে, আপোনালোকে নিশ্চয়কৈ জানে, আৰু তেনেহ'লে প্ৰস্থটো কিমান হ'ব, এইটো 1/3 x হ'ব, তাৰমানে এক্সৰ তিনিভাগৰ এক হ'ব। এক্সটো কিবা এটা নাম্বাৰ হয় আমি গম নাপাওঁ, আৰু সেই নাম্বাৰটোৰ তিনিভাগৰ এক অংশ হ'ব এই ব্ৰেডটো, নিশ্চয়কৈ ধৰিব পাৰিছে এইখিনি কি হৈ আছে। আৰু এইটো আপুনি এক্স বাই থ্ৰী বুলিও লিখিব পাৰে, একেই কথা, একো প্ৰব্লেম নাই। বাৰু তাৰপিছত কি কোৱা হৈছে এইটো চাওঁ, বাৰু পৰিসীমাও দিয়া আছে। এতিয়া পৰিসীমা মানে আপোনালোকে জানে পেৰিমিটাৰ বুলি কোৱা যায়, পেৰিমিটাৰ দিয়া আছে, পৰিসীমা 240 মিটাৰ দিয়া আছে, পৰিসীমা। বাৰু এতিয়া পৰিসীমাৰ, আয়তৰ পৰিসীমাৰ সূত্ৰটো আপোনালোকে জানেনে নাই বাৰু। এতিয়া পেৰিমিটাৰ মানে সূত্ৰটো কি আছিলে, 2 × L + B আছিলে, হয়নে নহয়? এতিয়া L + B, L মানেতো আমি জানোৱেই, L মানে কি আছিলে, L মানে হৈছে লেংথ হয়, আৰু লেংথ মানে কি হৈছে x হয়, এইটো L হয়, আৰু ব্ৰেথ মানে কি আছিলে B আছিলে, আৰু সেইটো কিমান হয় 1/3 x হয়। তেনেহলে আমি এটা পেৰিমিটাৰটো 240 আমি ইয়াতে বহুৱাই দিব পাৰো, 240, আৰু এফালে 2 × L মানে কিমান x প্লাছ বি মানে কিমান 1/3 x, গতিকে এইখিনি হৈ গল। এতিয়া আমি কি কৰিম, 2 × এইখিনিৰ আমি 3 আৰু 1ৰ আমি এলচিএম ল'ম, 3 হ'ব, এইটো কিমান হ'ব 3x হ'ব, প্লাছ ওপৰত এইটো x হ'ব, যিহেতু ইয়াতে 3 to 3 এবাৰেই আছে তেনেহলে x টো এবাৰেই থাকিব লাগিব, তাৰ মানে এইটো 4x হৈ আছে, আৰু তেনেহলে এতিয়া এইটো 4x + 2, এইটো 8x হ'ব, 8x/3 হ'ব, নিশ্চয়কৈ গম পাইছে। আৰু তাৰ মানে আমি এতিয়া কি কৰিম, এই 3টো আমি এইফালে পঠিয়াই দিলোঁ, 240 × 3 হৈ গ'ল, তাৰপিছত এইফালে 8x হৈ গ'ল, আৰু এইফালে এতিয়া কিমান হ'ব, এইটো যদি 3 × 240 কৰি দিওঁ, 240 × 3 কৰি দিওঁ, তেনেহলে কিমান হ'ব, 0 × 3 = 0, 4 × 3 = 12, 2 × 7 = 1, 2 × 3 = 6, 1 = 7, 720 হ'ব, মই ইয়াতে 720 লিখিছো, 720। এতিয়া মই কি কৰিম, এক্সটো ৰাখি 720 ÷ 8 কৰি দিম, এই 8টো ইফালে পঠিয়াই দিলো, এইফালে গুচি গলে কি হ'ব, এইটো ডিভিজন বা হৰণ হৈ আহিব, আৰু তেনেহলে 8 × 9 = 72 আৰু 0, গতিকে এক্সৰ মান কিমান হৈ আছে, 90 হৈ আছে, আৰু তেনেহলে লেংথ কিমান হ'ব, এক্স যিহেতু লেংথ মানে 90 হ'ব, আৰু ব্ৰেডটো কি হ'ব, এই 90ক এক্সক আপুনি 3ৰে ডিভাইড কৰিলে হ'ব, তাৰ মানে 90/3 = 30 হ'ব। আমাৰ যিটো প্ৰশ্ন আছিলে সেই প্ৰশ্নটোত একচুৱেলি দীঘটো লাগে, এইটো লাগে 90 মিটাৰ, গতিকে যিটো অপশ্যন নম্বৰ চি আছে সেই চিটো হ'ব শুদ্ধ উত্তৰ। গতিকে নিশ্চয়কৈ গম পালে এইটো কি কৰিছো, এইটো আমি যিহেতু পৰিসীমাটো দিয়া আছে গতিকে গোটেই উজু হৈ আছে, বাকী আমি প্ৰথমতে এক্স ধৰি লৈছো, লেংথটো যিহেতু নাজানো সেইটো এক্স ধৰিছো, আৰু ব্ৰেডটো যিহেতু লেংথৰ তিনিভাগৰ এভাগ হয় সেইকাৰণে 3/1 x হ'ব,
তাৰ পিছতে পেৰিমিটাৰটো আমি জানোৱেই 240 মিটাৰ, আৰু পেৰিমিটাৰৰ সূত্ৰটো কি আছিলে, 2 × L+B আছিলে, মানে 2 পূৰণ দিশ যোগ প্ৰস্থ আছিলে, আৰু দিশটো আমি জানোৱেই এক্স হয় আৰু প্ৰস্থটো আমি জানো যে 1/3x হয়, 3 ভাগৰে 1x হয়, আৰু সেইটোৰ পৰা আমি জাষ্ট এলচিএমটো উলিয়ালো, 3 3x+x হ'ল, 3x+x কিমান হ'ব, 4x হ'ব, 4x 2ৰ লগত ইনটু হ'লে কিমান, 8x হ'ব। তাৰপিছতে আমি বাকীখিনি জাষ্ট আমি চলিউশ্যন কৰিলোঁ, সমাধান কৰিলোঁ, 3টো ইফালে পঠিয়ালোঁ, তাৰপিছতে 8টো ইফালে গুচি গ'ল, ডিভাইড হৈ গ'ল, তাৰপিছত 90 পাই গ'লোঁ। গতিকে নিশ্চয়কৈ গম পাইছে এইটো বৰ বিশেষ একো টান নহয়, আপুনি যদিহে প্ৰথমতে ধৰি ল'ব পাৰে এতিয়া দিশ আৰু প্ৰস্থ কেনেকৈ ধৰে, আপুনি যদিহে এইখিনি বস্তু গম পায় তেনেহ'লে বাকীখিনি একো টান নহয়। গতিকে নিশ্চয়কৈ গম পালে। মই আজি আপোনালোকক এটা হাৰ্ড MCQ বুজাই দিলোঁ আৰু আপোনালোকে নিশ্চয়কৈ বুজি পালে, আৰু যদিহে বুজি পোৱা নাই কমেণ্ট ছেকশ্যনত নিশ্চয়কৈ কমেণ্ট কৰিব, সুধিব আপোনাৰ কি ডাউট আছে, আৰু তেতিয়ালৈ যিহেতু বেছিদিন নাই প্ৰেক্টিচ কৰিব, প্ৰেক্টিচ যথেষ্টখিনি কৰিব, আৰু প্ৰেক্টিচ কৰিলে আপোনাৰ যথেষ্টখিনি ডাউট ওলাব, আৰু সেই ডাউটখিনি মোক আপোনালোকে সুধিব, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব, আৰু যিকোনো ধৰণৰ অংক যদিহে আপোনাৰ হাৰ্ড লাগে বা নোৱাৰে আপুনি কৰিবলৈ তেনেহ'লে একো চিন্তা নকৰিব, কমেণ্ট ছেকশ্যনত সেই অংকটো উল্লেখ কৰিব আৰু পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক ধুনীয়াকৈ বুজাই দিম। যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহলে নিশ্চয়কৈ ছাবস্ক্রাইব কৰিব আৰু আপোনাৰ সকলো পৰিচিত ব্যক্তিৰ সৈতে শ্বেয়াৰ কৰিব। সো গাইজ এণ্ড গাৰ্লছ, আজিলৈ ইমানেই, পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম, লাভ ইউ অল, বাই বাই।